Education TKS channel hokoloke swagatam janaisu aru bondhu hokol bohut bohut important video hoy ei bosor pore hiku hokolok dia hobo shiksha punor koisu shikshok dibohor din tu shikshamontri Dr. Ramesh Pokhriyal guruttopurna khokola korise prank prathomik shikshar khetrot notun ruprekha prostut kora hoise 3 bosoror porai hiku hokolok shiksha pradan kora hobo boli montobbo agbohaise shikshamontri goraki 2023 borhor pora arambho hobo ei notun prokriya kola khetrot ei kotha khokona korile Dr. Ramesh Pokhriyal শিক্ষা বিভাগত নতুন কই 3000 শিক্ষকক নিযুক্তি দিয়া হব এক বৃহৎ ঘোষণা কৰিছে শিক্ষামন্ত্রী গৰাকীয়ে উচ্চ শিক্ষাটো নতুন শিক্ষানীতি প্ৰয়োগ কৰিব ৰাজ্য চৰকাৰে বিদ্যালয় আন্তঃগাঁথনি উন্নয়নত ব্যয় কৰা হ'ব 10000 কোটি টকা মাধ্যমিক বিদ্যালয়ত ডিজিটেল মাধ্যমত হ'ব শিক্ষা দান আজিৰ দিনটোত শিক্ষক দিবহৰ দিনটোত কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে শিক্ষামন্ত্রী ডক্টৰ ৰমেশ পেগৰে কেইটামান মুহূৰ্ত পূৰ্বে এই ঘোষণা কৰিছে শিক্ষামন্ত্রী গৰাকী আৰু তাৰ ভিতৰত মাধ্যমিক বিদ্যালয়সমূহত ডিজিটেল মাধ্যমত শিক্ষা দান কৰা হ'ব লগতে 3000 শিক্ষকক নতুন কৈ নিযুক্তি দিয়া হ'ব লগতে প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত নতুন ৰূপৰেখা প্ৰস্তুত কৰা হৈছে আৰু কিয়া হৈছে যে 3 বছৰৰ পৰা ইয়াৰ পৰা শিক্ষকসকলক শিক্ষা দিয়া হ'ব আৰু 2023 বৰ্ষৰ পৰা আৰম্ভ হ'ব এই নতুন প্ৰক্ৰিয়া আৰু সকলো এইটো হৈছিল বহুত বহুত ভাল খবৰ কাৰণ যেহেতু ইতিমধ্যে এলপি আৰু ইউপিৰ ক্ষেত্ৰত বহুত ক্যান্ডিডেটস পাস্টেড পাস কৰা ক্যান্ডিডেটস বাকি আছে তেওঁলোকে চাকৰি পোৱা নাই গতিকে অতি শীঘ্ৰে যেটো শিক্ষকৰ পোষ্ট লব আৰু তাত তেওঁলোকে আবেদন জনাব পাৰিব আৰু শিক্ষামন্ত্ৰী ঘোষণা কৰিলে অলৰেডি বাৰু ভিডিওটো এখিনি আছিল সকলোৱে শেয়ার কৰি দিব লগতে সাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব আজিলৈ ইমানেই ধন্যবাদ থ্যাংক ইউ